ইজৰাইল আৰু হামাছৰ মাজত চলি থকা যুদ্ধৰ মাজতে আহিছে এটা গুৰুত্বপূৰ্ণ খবৰ। আকৌ এবাৰ যুদ্ধবিৰতিত সন্মতি প্ৰদান কৰিব নেকি ইজৰাইলে? Ceasefire means one thing and one thing only, ensuring the survival of Hamas. ইয়াকে লৈ চলিছে এতিয়া ব্যাপক জল্পনা কল্পনা। প্ৰথম পৰ্যায়ৰ যুদ্ধবিৰতি যোৱা 24 নৱেম্বৰৰ পৰা 1 ডিচেম্বৰলৈ সাতদিনীয়া যুদ্ধবিৰতি। এই যুদ্ধবিৰতিৰ সময়ছোৱাত বন্দী বিনিময় পৰ্ব চলে। 105 জনকৈ পণবন্দীক হামাছে মুকলি কৰি দিলে আৰু তাৰ বিনিময়ত ইজৰাইলে মুকলি কৰি দিলে ইজৰাইলত কাৰাবন্দী হৈ থকা প্ৰায় 240 জন পেলেষ্টাইনী কাৰাবন্দীক। তাৰ মাজতে যুদ্ধবিৰতি স্থগিত ৰখা হ'ল। যুদ্ধবিৰতি উলংঘা কৰিলে হামাছে এই অভিযোগ আনি গাজা ষ্ট্ৰীপত হামাছ নিশেষ কৰাৰ অভিযান তীব্ৰতৰ কৰি তুলিলে 1 ডিচেম্বৰৰ পৰা পুনৰবাৰ ইজৰাইল ডিফেন্স ফৰ্চে। যি আক্ৰমণ, যি অভিযানত গাজা ষ্ট্ৰীপত প্ৰায় 20,000 সাধাৰণ পেলেষ্টাইনী লোকৰ মৃত্যু ঘটিল। 2 মাহ 15 দিন ধৰি চলি থকা এই অভিযানৰ মাজতে আহিছে এই ডাঙৰ খবৰ যে এইবাৰ যুদ্ধবিৰতিৰ প্ৰস্তাৱত আগবাঢ়িছে ইজৰাইল। পণবন্দীক মুকলি কৰি অনাৰ স্বাৰ্থত ইজৰাইল আগবাঢ়িছে এই যুদ্ধবিৰতিলৈ। এই যুদ্ধবিৰতিৰ প্ৰস্তাৱত সন্মতি প্ৰদান কৰিছে আৰু ইয়াকে লৈ চাই আকৌ এবাৰ যুদ্ধবিৰতি হ'বলৈ গৈ আছে গাজা ষ্ট্ৰীপত। এইবাৰ 1 সপ্তাহৰ যুদ্ধবিৰতিৰ প্ৰস্তাৱত সন্মতি প্ৰদান কৰিছে ইজৰাইলে আৰু ইজৰাইলে নিজেই আগবঢ়াইছে পণবন্দীক মুকলি কৰি অনাৰ স্বাৰ্থত 1 সপ্তাহৰ বাবে যুদ্ধবিৰতি। হয়, হামাছ ইজৰাইলৰ যুদ্ধবিৰতি সন্দৰ্ভত আলোচনা কৰাৰ বাবে কাইৰোত উপস্থিত হৈছে হামাছ নেতা ইছমাইল হানিয়ে। আৰু এই যুদ্ধৰ আলোচনা কৰিবৰ বাবে যুদ্ধবিৰতিৰ প্ৰস্তাৱ সন্দৰ্ভত মানৱীয় সাহায্য সামগ্ৰী প্ৰদান কৰাৰ ক্ষেত্ৰত যিসমূহ আন্তঃৰাষ্ট্ৰীয় সীমান্ত আছে, যিসমূহ ক্ৰছিং আছে, এই ক্ৰছিংসমূহ কেনেদৰে মুকলি কৰিব পাৰি, এই বিভিন্ন বিষয়ত আলোচনা কৰিবৰ বাবে কাইৰোত উপস্থিত হৈছে হামাছৰ শীৰ্ষ নেতা, হামাছৰ মুৰব্বী ইছমাইল হানিয়ে। মানৱীয় সাহায্য প্ৰদান আৰু পণবন্দীৰ মুক্তিৰ বাট মুকলি কৰাৰ বাবে যুদ্ধবিৰতিৰ প্ৰচেষ্টা পুনৰবাৰ এনেদৰে চলি আছে। ইফালে পণবন্দীৰ মুক্তিৰ বাট মুকলি কৰাৰ স্বাৰ্থত ইজৰাইলে 1 সপ্তাহৰ বাবে যুদ্ধবিৰতিত সন্মতি দিয়া বুলি জানিব পৰা হৈছে। দেশখনৰ ৰাষ্ট্ৰপতি আইজাক হাৰ্জগে আন এটা যুদ্ধবিৰতিৰ বাবে তেওঁ দেশ সাজু আছে বুলি প্ৰকাশ কৰিছে আৰু শেহতীয়া এই যুদ্ধবিৰতিৰ পৰিৱেশ সূচনা হৈছে মোছাদৰ মুৰব্বী ডেভিড বাৰ্নিয়ে, CIA সঞ্চালক উইলিয়াম বাৰ্নছ আৰু কাটাৰৰ প্ৰধানমন্ত্ৰী খুম্বাৰে ৱাৰ্চত সাক্ষাৎ কৰাৰ পিছতে। উল্লেখযোগ্য যে ইজৰাইলে এইবাৰ 40 জন পণবন্দীক মুক্তিৰ স্বাৰ্থত 1 সপ্তাহৰ যুদ্ধবিৰতিত সন্মতি প্ৰকাশ কৰিছে। 40 গৰাকী পণবন্দীক মুকলি কৰি অনাৰ চৰ্ত দিয়া হৈছে আৰু এই 40 গৰাকী পণবন্দীক মুকলি কৰি অনাৰ স্বাৰ্থত 1 সপ্তাহৰ যুদ্ধবিৰতিত সন্মতি প্ৰদান কৰাৰ তথ্যও কিছু প্ৰকাশ পাইছে। অৱশ্যে এই ক্ষেত্ৰত নিশ্চিত তথ্য এতিয়াও অহা নাই, কিন্তু এটা যে যুদ্ধবিৰতিৰ পৰিৱেশ সূচনা হৈছে অৱশেষত সেই কথা ইতিমধ্যে প্ৰকাশ পাইছে। ৱাৰ্চত কাটাৰৰ প্ৰধানমন্ত্ৰীৰ সৈতে আলোচনাৰ পাছতে এনেকুৱা এটা পৰিৱেশৰ সূচনা হৈছে যে জানিব পৰা অনুসৰি পুনৰ 40 জন পণবন্দীক মুকলি কৰি আনিব ইজৰাইলে আৰু তাৰ বাবে এই প্ৰস্তাৱত সন্মতি প্ৰদান কৰিছে। কিন্তু এই ক্ষেত্ৰত হামাছে নিজৰ স্থিতি প্ৰকাশ কৰিছে। হামাছে বিচাৰিছে যাতে পেলেষ্টাইনৰ সাধাৰণ নাগৰিকৰ জীৱন ৰক্ষা পৰে, পেলেষ্টাইনত সৃষ্টি হোৱা দুৰ্ভিক্ষ দূৰ কৰিব পৰা যায়, আন্তঃৰাষ্ট্ৰীয় সীমান্তসমূহত ক্ৰছিংসমূহৰ পৰা কেনেদৰে সাহায্য সামগ্ৰী পেলেষ্টাইনত প্ৰৱেশ কৰিব পাৰে, গাজা চহৰত প্ৰৱেশ কৰিব পাৰে, সেই দিশটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে হামাছে। আৰু এই বিষয়ত আলোচনা কৰিবৰ বাবে ইজিপ্তলৈ ৰাওনা হৈছে হামাছৰ নেতা আৰু তাৰ সমান্তৰালকৈ কাইৰোত উপস্থিত হৈছে হামাছৰ শীৰ্ষ নেতা ইছমাইল হানিয়ে। যোৱা 24 নৱেম্বৰৰ পৰা 1 ডিচেম্বৰলৈ চলা যুদ্ধবিৰতিৰ সময়ছোৱাত 105 যুৱৰাকী পণবন্দীক মুকলি কৰি আনিছিল ইজৰাইলে আৰু শেহতীয়া তথ্য অনুসৰি গাজাত 40 জন পণবন্দীক মুকলি কৰি দিয়াৰ বাবে হামাছক সপ্তাহজোৰা এই যুদ্ধ বন্ধ কৰাৰ প্ৰস্তাৱ দিছে ইজৰাইলে। আৰু বিশেষকৈ আমেৰিকাত ইজৰাইলৰ ৰাষ্ট্ৰদূত মাইকেল হাৰ্জগে পণবন্দীক সৰ্বাধিক মুক্তিৰ বাবে যুঁজত বিৰতিৰ বাবে ইজৰাইল সাজু বুলি স্বীকাৰ কৰিছে যদিও এতিয়াও চূড়ান্ত চুক্তি নিশ্চিত কৰাৰ পৰা বিৰত আছে। উল্লেখযোগ্য যে 7 অক্টোবৰৰ হামাছৰ আক্ৰমণৰ পৰা যি যুদ্ধ আৰম্ভ হৈছে আৰু তেতিয়াৰ পৰাই উগ্ৰপন্থী সংগঠনটো আৰু ইজৰাইলৰ মাজত মধ্যস্থতাকাৰী হিচাপে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে কাটাৰ আৰু সমান্তৰালকৈ ইজিপ্তে। বুধবাৰে কাইৰোত উপস্থিত হোৱাৰ পিছতে হামাছৰ শীৰ্ষ নেতা ইছমাইল হানিয়ে ইজিপ্তৰ বিষয়াসকলৰ সৈতে যুদ্ধৰ বিষয়ে আলোচনা কৰিছে, কিন্তু গাজাত চলি থকা ইজৰাইলৰ সামৰিক অভিযানৰ সময়ত বন্দী বিনিময়ৰ বাবে কোনো ধৰণৰ আলোচনাক অস্বীকাৰ কৰি হামাছে নিজৰ দৃঢ় স্থিতি পুনৰবাৰ প্ৰকাশ কৰিছে। এটা বিবৃতিত হামাছে দৃঢ়তাৰে কৈছে যে আমি আমাৰ জনসাধাৰণৰ ওপৰত হোৱা আগ্ৰাসনৰ অন্ত পেলোৱা,
সাহায্যর সুবিধা প্রদান করা আর ক্রসিং সমূহ পুনের মুক্তি করে প্যালেস্টাইনী জনসাধারণক সকাহ দিয়ার লক্ষ্যে পদক্ষেপ লওয়ার প্রতি আমি আগ্রহী, এনেদরে হামাসর শীর্ষ নেতাগী একটা বিবৃতিত প্রকাশ করেছে। এফালে যুদ্ধবিরতিক লৈ অহরহ প্রচেষ্টা চলি আছে, কিন্তু তার মাজতে গাজা চহৰত ইজৰাইলৰ আক্রমণ চলি আছে। আকাশমার্গেৰে চলোৱা আক্রমণত পুনৰ এক ডজনৰো অধিক প্যালেস্টাইনীৰ মৃত্যু হৈছে গাজা ষ্ট্ৰীপত। আনহাতে ইজৰাইলে উত্তৰ গাজাত কাৰ্যক্ষম হৈ থকা অন্তিম দুখন হাস্পতালতো অভিযান চলোৱাৰ তথ্য আহিছে। ইজৰাইলৰ প্রতিরক্ষা মন্ত্রীগৰাকীয়ে কৈছে যে হামাসক নিষেধ কৰাৰ অভিযান চলি আছে দুর্দান্ত গতিত গাজা ষ্ট্ৰীপত। ইজৰাইলৰ সৈন্যই হামাসৰ উগ্ৰপন্থীক সম্পূৰ্ণৰূপে নিৰ্মূল কৰাৰ বাবে বৰ্তমান অভিযান চলাই থকাৰ কথা প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। আৰু যি দুখন কাৰ্যক্ষম চিকিৎসালয় আছে উত্তৰ অংশত, সেই চিকিৎসালয় দুখনত অভিযান চলাই একাংশ কৰ্মচাৰীকো আটক কৰি ৰাখিছে ইজৰাইলী সেনাই। আৰু ইজৰাইলে দক্ষিণ গাজাৰ চহৰসমূহত বিমান আক্ৰমণেৰে বোমা বৰ্ষণ কৰি কমেও 45 জন প্যালেস্তাইনীক হত্যা কৰিছে, আৰু দক্ষিণ গাজাত এই অভিযান কেইবা মাহ ধৰি চলি থাকিব বুলিও সকিয়নি প্ৰদান কৰিছে। আৰু এই পর্যন্ত যুদ্ধৰ 2 মাহ 15 দিন অতিক্ৰম কৰাৰ এই সময়ছোৱাত গাজা ষ্ট্ৰীপত মৃত্যুৰ পৰিসংখ্যা 20,000ৰ ঘৰ স্পৰ্শ কৰিছে। 20,000ৰ ঘৰ স্পৰ্শ কৰিছে কাৰণ বিগত 24 ঘণ্টাত কেইবা স্থানতো আক্ৰমণ চলিছে। এই আক্ৰমণত বহু নিৰীহ প্ৰাণ হেৰুৱাইছে, যি সময়ত আমেৰিকা, ইউৰোপকে ধৰি মধ্যপ্ৰাচ্যৰ বহুকেইখন দেশে যুদ্ধ বন্ধ কৰিবৰ বাবে ইজৰাইলক হেঁচা প্ৰয়োগ কৰি আহিছে, আৰু তেনে সময়তে আক্ৰমণ গাজা ষ্ট্ৰীপত তীব্ৰতৰ কৰি তুলিছে ইজৰাইলে। এফালে যুদ্ধবিৰতিৰ প্ৰস্তাৱ আগবঢ়ায়ো ইজৰাইলে প্যালেস্তাইনী সশস্ত্ৰ সংগঠন হামাছক নিঃশেষ নকৰাকৈ এই যুদ্ধৰ ইতি নেপেলাই বুলি ঘোষণা কৰিছে। পুনৰ গাজাত ইজৰাইলৰ বোমা বৰ্ষণত আন 33 গৰাকী নিৰীহ লোকে প্ৰাণ হেৰুৱাইছে। গাজাৰ শৰণাৰ্থী শিবিৰ আৰু হাস্পতালসমূহত শেহতীয়াকৈ ইজৰাইলী সেনাই নিৰ্বিচাৰ গোলাবৰ্ষণ কৰা বুলি হামাছ পৰিচালিত স্বাস্থ্য মন্ত্ৰণালয়ে ঘোষণা কৰিছে। উল্লেখযোগ্য যে পুনৰ ৰাষ্ট্ৰসংঘত বিভিন্ন দেশে যুদ্ধবিৰতিৰ দাবীত সৰব হৈ আছে, কিন্তু ইজৰাইলী প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে এই দাবীক অগ্ৰাহ্য কৰি গৈছে, আৰু তাৰ মাজতে আমেৰিকাত এগৰাকী ইজৰাইলৰ প্ৰতিনিধিয়ে সদৰি কৰিছে যে 40 গৰাকী পণবন্দীৰ মুক্তিৰ বাবদ এসপ্তাহৰ যুদ্ধবিৰতিৰ বাবে সাজু আছে ইজৰাইল। গতিকে এই পৰিৱেশ কেনেদৰে আগবাঢ়িব, পুনৰ এসপ্তাহৰ যুদ্ধবিৰতি হ'বনে নহয় অতি শীঘ্ৰে সেই সন্দৰ্ভত জানিব পৰা যাব, যিহেতু এটা পৰিৱেশ সূচনা হৈছে। আনহাতে কাইৰোলৈ গৈছে হামাছৰ শীৰ্ষ নেতাজনে কেনেদৰে সাহায্য সামগ্ৰী প্ৰেৰণ কৰিব পাৰি গাজা ষ্ট্ৰীপলৈ, সেই সন্দৰ্ভত আলোচনাত মিলিত হৈছে। আৰু আনফালে এতিয়া এসপ্তাহৰ যুদ্ধবিৰতিৰ ক্ষেত্ৰত কিছু আগবাঢ়িছে ইজৰাইল। ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে যদিও লক্ষ্যত উপনীত হোৱা নাই, তথাপিও 40 গৰাকী পণবন্দীক মুকলি কৰি আনিবৰ বাবে এনেকুৱা ধৰণৰ এটা চিন্তা চৰ্চা কৰাৰ খবৰ আহিছে, কিন্তু এতিয়াও এই ক্ষেত্ৰত নিশ্চিত চুক্তি সম্পন্ন হোৱা নাই বা চুক্তিত স্বাক্ষৰ কৰা হোৱা নাই। ইয়াৰ লগে লগে প্ৰশ্ন হৈছে যে আকৌ এবাৰ শীৰ্ণত কৰিব নেকি হামাছৰ ওচৰত ইজৰাইলে। এফালে নিজৰ স্থিতিত অটল হৈ থকাৰ কথা প্ৰকাশ কৰিছে, আৰু তাৰ সমান্তৰালকৈ কিছু নৰম স্থিতি গ্ৰহণ কৰিবলগীয়া হৈছে, কাৰণ বনবন্দী হৈ থকা লোকসকলক এতিয়াও উদ্ধাৰ কৰিব পৰা নাই ইজৰাইলে। বহু চেষ্টা চলিল, বহু অভিযান চলিল, বহু গোপন টানে, বহু গোপন সুৰংগ উৎখাত কৰিলে, 15 শতাধিক এনে সুৰংগ গহ্বৰ আৱিষ্কাৰ কৰিলে গাজা ষ্ট্ৰীপত ইজৰাইলে এই বিগত 2 মাহ 15 দিন সময় গাজা চহৰত, কিন্তু তাৰ মাজতো পণবন্দীসকলক ক'ত ৰাখিছে, কোন গোপন স্থানত আছে তাৰ তথ্য তিল মানো লাভ কৰিবলৈ সক্ষম হোৱা নাই ইজৰাইল। আৰু সেইবাবেই পুনৰ এই বন্দীসকলক মুকলি কৰি অনাৰ স্বাৰ্থত আৰু এসপ্তাহৰ যুদ্ধবিৰতিৰ বাবে আগবাঢ়িছে ইজৰাইল। এক প্ৰকাৰ পুনৰ হামাছৰ ওচৰত সেৱ মানিব নেকি ইজৰাইল, এনেকুৱা ধৰণৰ চৰ্চাও চলিছে, কাৰণ হামাছ নিষেধ কৰাৰ বাবে যি অভিযান চলি আছে এই অভিযানত এতিয়াও সফল হ'ব পৰা নাই ইজৰাইল। আৰু অৱশেষত পুনৰ যুদ্ধবিৰতিৰে পণবন্দীক মুকলি কৰি অনাৰ পৰিকল্পনা গ্ৰহণ কৰিছে ইজৰাইলে।